তিনিচুকীয়া জেলার অন্তর্গত বাৰেকুৰি গাঁও পঞ্চায়েতৰ এজন উদ্যমী কৃষক পরিবেশ সংরক্ষক হৈছে রুবুল শাহ। পরিবেশ সংরক্ষণের উদ্দেশ্যে নিরলসভাবে 2012 চনের পরাই প্রচেষ্টা অব্যাহত রখা রুবুলে এটা বৃহত্তর মাকুম তিনিচুকীয়া অঞ্চলটোত কৃষি বিপ্লবর ঘোষণা করেছে। 2012 চনতে গ্লোবেল অর্গেনিক প্লান্ট নামৰ এক প্রতিষ্ঠান খুলি নিজা একক প্রচেষ্টাৰে কেঁচুসার ব্যবসায়িক ভিত্তিত প্রস্তুত করবলৈ লয়। বিগত বর্ষত বহুকেইটা টেঙ্কিত 30 টনতকৈও অধিক কেঁচুসার প্রস্তুত করে আর্থিকভাবে লাভবান হয়েছে রুবুল। এই কেঁচুসার সমূহৰ ব্যবসায়ৰ উপৰিও কৃষক রুবুলে নিজৰ ঘৰৰ মাটিত জৈৱিক পদ্ধতিৰে কৃষি কাৰ্য কৰিবলৈ আৰম্ভ কৰিছে। প্ৰায় 1 হেক্টৰ ভূমিত জৈৱিক চাহ খেতি, 1 একৰ মাটিত ভোট জলকীয়া, আদা, শাক পাচলি, বিভিন্ন ফল মূলৰ খেতি কৰি অসমৰ বিভিন্ন স্থানৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে এইজন উদ্যমী কৃষকে। ৰুবুলৰ চাহ বাগিচাত উৎপাদিত হোৱা কেঁচা চাহপাতসমূহ নিজে নিৰ্মাণ কৰা প্ৰচেছিং মেচিনৰ সহায়ত ঘৰতে জৈৱিক চাহ গ্ৰীণ টি উৎপাদন কৰিও আৰ্থিকভাৱে সফল হৈছে। এই চাহপাতসমূহ তিনিচুকীয়া, ডিব্ৰুগড়, গুৱাহাটীৰ বজাৰলৈ ৰপ্তানি কৰে বুলি জানিবলৈ দিছে কৃষক ৰুবুলে। আনহাতে ৰুবুলে উৎপাদন কৰা শাক পাচলি, ফল মূলসমূহ সংৰক্ষণ কৰাৰ ওপৰতো গুৰুত্ব আৰোপ কৰাৰ ব্যৱস্থাও হাতত লৈছে। সূৰ্যৰ ৰশ্মিৰ পৰাও সৌৰ শক্তি আহৰণৰ জৰিয়তে সৌৰ শক্তিচালিত ড্ৰায়াৰ মেচিন নিজে তৈয়াৰ কৰি এই মেচিনত বিভিন্ন শাক পাচলি, ফল মূল আদি বৈজ্ঞানিক পদ্ধতিৰে সংরক্ষণ করে সফল হয়েছে রুবুল। মূল উদ্দেশ্যই হয়েছে যে আমি পরিবেশ সংরক্ষণ করবো, যদি পরিবেশের উপর আমি যদি লক্ষ্য করছো, আমি 1985 চনের সেই সেঞ্চুরির সময়টো পাইছো, তো সেই সময়ের পরিবেশের মাজ এতিয়া যথেষ্ট ডিফারেন্স হয়েছে। ইয়ার মূলত হয়েছে আমার যদি প্রাকৃতিক ভারসাম্য নিয়ন্ত্রণের বাইরে গেছে, আর ইয়ার বাবে দায়ী আমি। গতি যি পারো মোৰ এটা আপ্ৰাণ প্ৰচেষ্টা যে এই পৰিৱেশ সংৰক্ষণৰ কিছু হ'লেও অৱদান বা কিছু হ'লেও মোৰ অৰিহণা তাতে থাকক, তাৰ কাৰণে মই এটা আপ্ৰাণ চেষ্টা চলাই আছোঁ। যাৰ কাৰণে এতিয়া মই অকল ক'লেতো নহ'ব, কথাৰে মই বিভিন্ন সময়ত ভাষণ দি মানুহক কথা বুজালে নহ'ব, কৰিবও লাগিব। সেই সমান্তৰালভাৱে মই সেই ভাৰ্মি কম্পষ্টৰ প্ৰজেক্টবিলাক জৈৱিক খেতিৰ ওপৰত বা জৈৱিক খেতিক আমি কেনেধৰণে বজাৰলৈ নিব পাৰোঁ বা তাক কেনেকৈ প্ৰিজাৰ্ভেশ্যন কৰিব পাৰোঁ, বিভিন্ন ধৰণৰ মানে কমাৰ্চিয়েলিও আমি চিন্তা চৰ্চা কৰিছোঁ আৰু 10 জনক ইয়াৰ ওপৰত মানে এটা মানে এই কথাখিনি শ্বেয়াৰ কৰিছোঁ যাতে সকলোৱে এই বস্তুটোলৈ আগবাঢ়ি আহক। আন নালাগে ডাঙৰ ডাঙৰ কোম্পানীবিলাকৰ ওচৰ চুবুৰীয়া বাগানবিলাক তেখেতসকলকো কৈছোঁ, আপোনালোকে মাটি মৃত মাটিখিনি জীৱিত কৰি ৰাখক। কেঁচুসাৰটো কৰিছোঁ, আপোনালোকে দেখিলে কেঁচুসাৰৰ ব্যৱসায়িক ভিত্তি মই 12 চনৰ পৰাই কৰিছোঁ আৰু 14 চনৰ পৰা ফুল কমাৰ্চিয়েলি চিন্তা কৰিলোঁ, আৰু অকণমান সময় লাগিছে, মানুহৰ সজাগতা বহুত কম ইয়াৰ বিষয়ে, গতিকে তথাপি মোৰ কাৰণে ছাফিচিয়েণ্ট হৈছে আৰু 10 জনক মই ইয়াৰ বিষয়ে এনকাৰেজ কৰিব পাৰিছোঁ যে ব্যৱসায় আছে, এদিন ই এটা মানে বিপ্লৱৰ সূচনা হ'ব। আৰু দ্বিতীয়তে হৈছে ইয়াৰ লগত আমি নিকিনাকৈ মানে সাৰ ঔষধ নিকিনাকৈ আমি প্ৰকৃতিৰ খেতিবিলাক আমি কৰিব পাৰোঁ, বজাৰৰ ঔষধ নিকিনাকৈ, বজাৰৰ সাৰ নিকিনাকৈ আমাৰ ইয়াতে চব আমি কৰিব পাৰোঁ। আৰু তাৰ কাৰণে মই নিজে কৰিছোঁ, কাৰণ মই সেইটোৱে আগতেও ক'লোঁ যে ক'লে নহ'ব, দেখুৱাব লাগিব, গতিকে যিখিনি পাৰোঁ মই কৰি দেখাইছোঁ। গতিকে আমি ভোট জলকীয়া খেতি কৰিছোঁ, আদা খেতি কৰিছোঁ বা অন্যান্য ফল মূলৰো এতিয়া আৰম্ভ কৰিছোঁ আৰু গোটেইবিলাক অৰ্গেনিকেলি কৰিছোঁ। তাৰমানে অৰ্গেনিকেলি মানে কোনো ধৰণৰ বজাৰৰ পৰা ঔষধ প্ৰয়োজন নহয়, চব নিজেই কৰিছোঁ। নাই এতিয়া মোৰ ইনিচিয়েলি মোৰ গুৱাহাটীলৈ গৈছে মাল, গুৱাহাটীৰ পৰা হয়তো চৌদি আৰবৰ 2 এজন চিনাকি মানুহ আছিলে, তেখেতসকলে মোৰ চেম্পল চাহৰ লৈ গৈছে আৰু যদি তেখেতসকলে ইনিচিয়েলি টেষ্ট কৰিলে, লেবৰেটৰী টেষ্টো কৰিলে বা হেৰিও কৰিলে, ভাল পাইছে তেখেতসকলে, কৈছে এই চাহটো আমাক লাগি যাব। গতিকে মই বহুত এক্সপেক্ট কৰা নাই, মোৰ চাহটো যদি গুচি যায়, এটা পকেটতো যদি গুচি যায় তেতিয়া এনাফ থাকিলে, বাকী জলকীয়া, আদা, ড্ৰাই আদাটো বিচাৰিছিলে, তো ড্ৰাই আদাটো আমি ৰাখি দিব পাৰিম। মানে কেঁচা বস্তু সদায় মানে পচি যায় বা ৰখাৰ কাৰণে বৃহৎ এটা গুদাম লাগে, বৃহৎ এটা চেলেঞ্জৰ কথা আহে, কিন্তু ড্ৰাই কৰাৰ লগে লগে সি আৰু চেলেঞ্জ হৈ নাথাকে, সি এতিয়া মানুহজনহে চেলেঞ্জ হৈ যায়, মই দিবও পাৰোঁ নিদিবও পাৰোঁ, মোৰ বজাৰৰ উচিত মূল্য পালেহে দিম। উল্লেখ্য যে
তিনিচুকীয়া মাকুম ডুমডুমার বিভিন্ন স্থান শৈক্ষিক প্রতিষ্ঠান ছাত্র ছাত্রী স্থানীয় কৃষক রাইজ সকল পরিবেশ সংরক্ষণের প্রয়োজনীয়তা কেঁচুসার প্রস্তুতকরণ জৈবিক কৃষি পদ্ধতির উপর সজাগতামূলক প্রশিক্ষণ প্রদান করে নিজের অঞ্চলটুক সজাগ করে তুলিছে রুবুল শাহে। প্রধানকৈ পরিবেশ প্রদূষণের অঞ্চলসমূহক মুক্ত করার উদ্দেশ্যে বিভিন্ন গঠনমূলক কাম করে থাকা পঞ্চাশরও ঊর্ধ্বর উদ্যমী কৃষক পরিবেশ সংরক্ষক রুবুল শাহক লাগে এতিয়া বিভাগীয় কর্তৃপক্ষ সরকারের উৎসাহ প্রেরণা আর সহযোগিতা। ডিব্রুগড়ের রক্তিম দাসের প্রতিবেদন, লোকেল 18।